নমো নম শ্ৰীমদ ভগৱৎগীতামৃত আজি অৰ্জুন বিষাদযুগ নামৰ প্ৰথম অধ্যায়ৰ দ্বাদশ সংখ্যক শ্লোক শ্লোকভাকী হৈছে এনেধৰণৰ তঞ্জন হৰ্চম কুৰুৱ পিটামহনা বিনদুশ্যেই দৌ প্ৰতাপ অৰ্থাৎ তেতিয়া কুৰুবংশৰ পৰম বৃদ্ধ মহাশক্তিশালী পিতামহ ভীষ্মই শংসত ফু দি সিংহৰ গৰ্জনৰ দৰে বিৰাট শব্দ কৰি তেওঁৰ অৰ্থাৎ দুৰ্যোধনৰ মনত আনন্দ উপজালে কিয়নো যি সময়ত অন্ধৰাজা তৃতৰাষ্ট্ৰৰ পুত্ৰ দুৰ্যোধনে সমূহ সেনাপতিৰ সৈতে তেওঁৰ পক্ষত থকা প্ৰত্যেককে প্ৰশংসা কৰিছিল সেই সময়তে সেনাপতি ভীষ্মই তেওঁৰ শংখ নাট কৰি যুদ্ধৰ সংকেত প্ৰদান কৰিছিল শ্ৰীমদ ভগৱৎ গীতাত প্ৰাপ্ত অনুসৰি শ্ৰীকৃষ্ণ যুধিষ্ঠিৰ ভীম অৰ্জুন সহদেৱ তথা নকুলৰ শংখৰ নাম আমি পৰৱৰ্তী শ্লোকত পাম কিন্তু পিতামহা ভীষ্ম যি কৌৰৱৰ সেনাপতি তেওঁৱেই প্ৰথম এই মহাৰণত কুৰুক্ষেত্ৰ মহাৰণত শংখ নাট কৰিছিল কিন্তু তেওঁৰ শংখৰ উল্লেখ শ্ৰীমদ ভগৱৎ গীতাত পোৱা নাযায় তথাপিতো তেওঁৰ সংসটোক গংগা পুত্ৰ সংস বুলিও আমি ক'ব পাৰোঁ যি সংস তেওঁক মাতৃ গংগাই প্ৰদান কৰিছিল বুলি শুনা যায় ধন্যবাদ